চক, যি দলৰ নিজৰ বিধায়কৰ ওপৰত বিশ্বাস নাথাকে তেওঁলোকে এনে কাৰ্যব্যৱস্থা গ্ৰহণ কৰে। আমাৰ দলৰ কোনো বিধায়ক হোটেলত নাথাকে, আমাৰ দলৰ সকলো বিধায়কে ধুনীয়াকৈ ৰাজ্যৰ মাজত ৰাইজৰ মাজত থাকিব আৰু বিধানসভাত নিজৰ দায়িত্ব পালন কৰিব। আমাৰ কাম আমাৰ প্ৰায় কামখিনি আমাৰ শেষেই হৈ গৈছে, গতিকে 31 তাৰিখলৈকে অপেক্ষা আৰু AIDFৰ ভোট মোক নালাগে, মই ক্লিয়াৰলি কৈছোঁ। মোক দিলেও তেওঁলোকক মই ধন্যবাদ বুলি নকওঁ। কোনোবা AIDFৰ বিধায়কে যদি ভুলতেও BJPক দিয়ে মই তেওঁলোকক ধন্যবাদ শব্দটোও নকওঁ, গতিকে তেওঁলোকে এটা দিলেও তেওঁলোকৰ লষ্টে আছে, গতিকে মইতো ডাইৰেক্ট কৈছোঁ ভাই মোক নিদিবি, ঠিক আছে। বাকী চব ভোক মোট লাগে, খালি AIDFৰ ভোট মোক নালাগে, আৰু যিসকলে যদি ভুলতে দিয়েও মই আজিও ৰাজহুৱাকৈ কৈছোঁ যে তেওঁলোকক মই ধন্যবাদ শব্দটোও নকওঁ। এতিয়া হোটেলত থাকিলেও লাভ নাই, নাথাকিলেও লাভ নাই, আমাৰ যি হ'ব লাগে হৈ গ'ল আৰু। মই সংখ্যাটো আপোনালোকক 30 তাৰিখে কৈ দিম কিমান ভোটত আমি জিকিম।